हाय गाइस, आज पूजार लास्ट कल तो भाषणी हम इतना आम पूजा सब ओल और मैं मरमको लैस माय जब चाहक सकते पूजा निजे चम सको देखा जिमान पार मास्क ललो बोलक भिडियो आरम्भ कर गाड़ी निजर गाड़ी ना आम बेलेगर गाड़ी आम पलो गणेशपारा प्रथम गणेशपारा दादाए गाड़ी चलाई आसे कामाख्यार गई आसो मा बो मा निर्देश दिया निर्देश दे बो बो এতিয়া আমি আহি পালো দীঘলী পুখুরী মানে লতাশিলত চাম এটা কত আহি পালো লতাশিলত লতাশিলত এতিয়া আমি পূজা চাই আকৌ ইপানে গুচি যাম পূজা চাবলৈ এতিয়া লতাশিলৰ ভিতৰত পূজাটো চাই লওঁ মানুহ ইমানো নহা নহয় মানুহ হৈছে আকৌ আহি আছে মানুহবিলাক এতিয়াহে আকৌ মানুহ হ'ব মূৰ্তিটো দেখাব চেষ্টা কৰিম সকলোকে একবাৰ এইকেইটা কি খাবা হা আমি লতাশিলৰ পৰা যাব ওলালো এতিয়া আমি দীঘলী পুখুৰী সোমাই যাম এবাৰ टकन लब दीघली पुखुर भर দীঘলী পুখুরী সকলকে দেখাবলৈ চেষ্টা কৰিছো আমি আছো দীঘলী পুখুরী বহুত মানুহ হৈছে দীঘলী পুখুরীর পর এটা কত কি বা খাব মন গেছে ভোক ভোক লাগছে দীঘলী পুখুরী তো আহিয়ে থাকা যায় আজি কেনে লাগিল আজি পূজার হেরিয়ত অল্প ভাল লাগা বেয়া লাগা নাই অল্প ভালে লাগিছে এতিয়া আমি যাম আৰু পূজা চাম আজি ৰাতিটো পূজা চাই থাকিম নেকি তাকে ভাবি আছো গুৱাহাটী ক্লাব নে এইখিনি ক্লাব
মাস্ক মাস্ক এটা কত আছে না আমি সেন্টার ফলো করে শপিং করবা পূজার শপিং ইতে হে গুলো পূজার দিন এখানে আমি গৈ আছো এতিয়া ওপৰলে ইয়াতে খাই যাওঁ গ দিলো একো খাব নাপালো কোনেও নাখায় খাব খুজিলেও নাখায় পয়সা যাবার ভয়ত সেন্ট্রেল মলত একো খাব নাপালো মই এতিয়া ফুটপাথতে খাব লাগবো আর কি পাও দামত ফাঁসি ফাঁসি আলো লাগে গেছে না গণেশগুৰিত গাড়ী জামত পুৰা 2 ঘণ্টা লাগি গ'ল এতিয়ালৈকে গণেশগুৰি ওলাব গণেশগুৰিৰ পৰা ওলাবই পৰা নাই আমি বাপৰে আজি আমি গণেশগুৰিতে থাকিম নেকি মৰম আইচক্ৰীম না আইচক্ৰীম দোকানী ইয়াতে এটা দেখা পাইছিলোঁ ৰ গণেশগুৰিৰ পৰা যাম ভাল ওলালোঁ এতিয়া দেখোন আকৌ হাই ৰোডত যাম কি হ'ব এতিয়া যাই আছো মৰম দিল্লীত লখৰা পৰা ডাইৰেক্ট চিধা ঘৰ আহি পালো আমি লখৰা আজি আমি লাষ্ট আৰু ইয়াৰ পৰা নাচাওঁ ক'ত মৰম আকৌ ক'ত পাইছো চাবা আকৌ ক'ত চাবা লাষ্ট চাম আৰু নাযাওঁ কত এতিয়া আমি পূজা চাই ঘৰলৈ গৈ আছো না কি কোৱা আইচক্ৰীম খাব বহুত আপত্তি আছে ইয়াত পূজা চাই ঘৰ আহি পালো এইবিলাক গোটেইবিলাক ভাঙা ফুটা ঘৰ খান আমি ভাঙা ফুটা ঘৰে ভিডিঅ' কৰোঁ আমি এতিয়া ম'ম' খাইছোঁ বুলি কওঁ ম'ম' খাইছোঁ আজি বহুত খালোঁ কিন্তু ভিডিঅ'ত দেখা নহ'লে আৰু সকলোবোৰ ভাগৰ লাগছে দে আজিলৈ বাই বাই সকলোকে লগ পাম নেক্সট ভিডিঅ'ত অ'কে বাই গুড নাইট